Weh Rahul, kita foto hall itu? Oh, slow-mo. Jos, 10 GB upor to tar video hoibo. Good morning and bodit ki sara ji block kori asu are Kita bahu nutun kota kau sih, itu pernah kikpo bari ya roy.
itu 25 বছৰৰ হেৰি আছিল সেলিব্ৰেচন হেতু আৰু তাৰছত বিবেকানন্দ কেন্দ্ৰৰ দুজনক হেৰি দিয়া হৈছে ঠিকি আহিছে এটো সন্মান দিয়া হৈছে দুজনক এটা হল শিলং আৰু এটা হল কি আছিল সিকিম মই বেছি ভিডিঅ' বনাই নাথাকিলোঁ কালি আহিলে আপোনালোকক দেখাব পাৰিলোঁ গোটেইখিনি কিন্তু কালি আহিছোঁ নহা নহয় কিন্তু মই কালি ভিডিঅ' বনোৱা নাছিলোঁ এইটো কাৰণ কি বতৰ বহুত বেয়া প্লাছ বৰষুণ দি আছিল আৰু মোবাইলো ৱাটাৰপ্ৰুফ নহয় ভিডিঅ' বনালে ভিজি গ'ল সেইকাৰণে মই কালি ভিডিঅ' নবনালোঁ জগদীশমুখী অহা ক্লিপ আছে মই পাৰোঁ যদি অলপমান ক্লিপ জইন কৰি দিম আপোনালোকে চাই লওক সেয়াই আৰু চাই লওক জগদীশমুখী অহা ক্লিপ অলপমান চাই আমি বহুত টাইম ৰখিলোঁ ৰখি কিনে আমাৰ পাৰ্থ পাৰ্থ নহয় দিগন্তে এটা ঠাণ্ডা আনিল এইটো ঠাণ্ডাটো এতিয়া খাওঁ এয়া লাচিত ঘাটৰ পৰা অলপ দূৰত আহিলোঁ এতিয়া এতিয়া আহি গৈছোঁ এয়া এয়া এইটো চাক ৰপুৱে এয়া যাম একদিন ৰপুৱেটো যাম না ৰপুৱে দিগন্ত এক্সামটো শেষ হৈ লওক নে কি এক্সামটো শেষ হৈ লওক তাৰপিছত তাৰপিছত যাওঁ আৰু আমিও যাম ৰপুৱেত একদম মজা কৰি আপোনালোকক দেখাম ইমান দিন ব্লগ দিয়া নাছিলোঁ তই এ ভাবলোঁ কি এটা দি দিওঁ ব্লগ ইমান নৰ্মেল ব্লগ এটা দি দিলোঁ যিহেতু ওলাইছোঁ ঘৰৰ পৰা সেইকাৰণে নৰ্মেল ব্লগ এটা দি দিলোঁ সেয়াই আপোনালোকে কি ভিডিঅ'টো চাই কেনে পাইছে এটা কমেণ্ট কৰিব আৰু যোনে যোনে চাই আছে লাইক কৰি দিব এটা এটা সেইটোৱে আৰু এইখিনি এইয়াই অ' কি মজা ভিউ আহি আছে এইখিনিতো থাকোঁতে পাৰ্থ আৰু দিগন্ত ক'ত বা গুচি গ'ল মানুহে গাইব ফটো উঠিব কাৰণে ক'ত বা গ'ল মই এইফালে ভিডিঅ' বনাই থাকোঁতে সিহঁতে পিছফালৰ পৰা গাইব ফোন কৰিছোঁ কৈছে কি আহি আছোঁ বুলি কৈছে এতিয়া এতিয়া ইয়াৰ পৰা এতিয়া ওলাওঁ আৰু ঘৰত যোৱাৰ পৰা ডাইৰেক্ট গাড়ী উঠি মাৰে সেইকাৰণে আৰু বেছি ভিডিঅ' বনাই নাথাকোঁ তো এনে আজিতো নৰ্মেল ব্লগ আছিল সৰু চাই এটা কেনেকুৱা পাল আপোনালোকে ক'ব আৰু যদি ভাল লাগিছিল তেতিয়াহ'লে এটা লাইক আৰু কি আৰু 45% ছাবস্ক্ৰাইব কৰা নাই 45% ছাবস্ক্ৰাইব কৰি দিব আহি পালি হেঁতেও ক'ত গৈছিলি মোক এৰি থৈ মোক এৰি থৈ এতিয়া গাই বৈ গৈছে মানুহ এনে ভিডিঅ'টো সৰু ভিডিঅ' আছিল কেনেকুৱা ভাল ক'ব আৰু এইকেইদিনতে ব্লগ নাহিব কাৰণ কি এয়া আৰু তিনিদিন পিছত আৰু এক্সামেই ষ্টাৰ্ট হৈ যাব তো ঘৰৰ পৰা এনেকুৱা ওলোৱা নহ'ব ঘৰতে থাকি কিনে এতিয়া পঢ়াত ধ্যান দিব লাগিব অলপ তেতিয়া এক্সামৰ পিছত একেবাৰে আৰু বনাম ভাল ভাল ব্লগ আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আজিলৈ এইখিনি আছিল যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়া এটা লাইক আৰু এটা ছাবস্ক্ৰাইব কৰি দিব লগ পাম নেক্সট ব্লগত তেতিয়ালৈকে বাই বাই এই চুতীয়া তো লগ পাম নেক্সট ব্লগত বাই বাই এইয়া এইয়া কি কৰি আছো এইয়া ফটো উঠাৰ জোছ চাক এইয়া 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 তাই লগ পাম নাই লগত বাই বাই দিদার লেগে